Hello everyone, welcome back to my channel. Aji moi ekhon painting or video loi ahisu. Ekhon ekhon Assamese painting hoy yat nasoni dhuliya pepua tal bojua etc moi include korisu. Gorike ahok. Dat cardboard ekhon loisu jekono dat cardboard loleo hoise. Tar pisot painting hon moi beleg ekhon kagojot firste aki loisilu aru hetu hol same to same moi ei dat kagoj khon portrait korilam. Enekua painting burot iman smooth sketch amak nalage rough sketch ata hole hoi jay first time nasoni joni aki asu ekdom pure Assamese painting ekhon banabole karone chesta korisu saosun kenekwa dekhe last ole actually mon ise excited hoi asu নাসনি জনি হৈ গল ইতিয়া ঢুলিয়াটো সাইডত আকি লও এতিয়া পাতল পাতল কে আকি আছো যেতিয়া কমপ্লিটলি আকা হৈ যাব তেতিয়া ডাট কে আউটলাইন পুর আকি লম ঢুলিয়াটো অলমোস্ট হৈছে আৰু দেন পেপা বুজোৱাটো আকিম দেন আৰু এজনী নাচনি মই আঁকি লৈছোঁ এইখনত মই অলপ ভুল কৰিলোঁ দুজন বিহুৱাক মই একেলগে দি দিলোঁ সেইকাৰণে মই নাচনীজনী দিছোঁ তাৰপিছত তাল বুজোৱাজন দিছোঁ এতিয়া হট গ্লিউ গানেৰে ছবিটোৰ আউটলাইনবোৰ আঁকি ল'ম তলত টু আজ কেডালমান পাৰি ডিজাইন কৰি দিছো এখিনি হৈ গল এতিয়া কালৰ কৰি দিম ব্ল্যাক একৰিলিক কালৰ লৈছো আৰু গুটেখন ব্ল্যাক কৰি লম সো গুটেখন একদম কলা ৰং খানি দিছো একদম কালা কালা কৰি দিছো বাট পিকচাৰ অফ ইবি বাকি হে মেৰে দোস্তো গতিকে কলা ৰংখিনি যেতিয়া শুকাব তাৰ ওপৰত নেক্সট কালাৰ এপ্লাই কৰিম তেতিয়াহে তাৰ ফাইনেল লুকটো ক্ৰিয়েট হ'ব চ' এইখন থাকক এইখন শুকোৱাৰ পাছত মই চিলভাৰ কালাৰ লৈছোঁ এইটো পাউডাৰ ডাষ্ট হয় আৰু স্পঞ্জ এখনেৰে মই গোটেই বাউণ্ডাৰীটোত লগাই ল'ম দেন নাচনি আৰু ঢুলীয়া গোটেইবোৰতে মই ডাৰ্ক গল্ডেন কালাৰটো দিছোঁ
গোটেই বুরতে দি হৈ গল মল্টেন কোপার কালার টু লৈছো আৰু শ্যাডো হিচাপে মই বাউন্ডারি বুরত দিম হাতৰ আঙুলিৰে লগাই দিছো এটোৱে হল মোৰ ফাইনেল লুক পেইণ্টিংটোৰ কমপ্লিট হৈ যোৱাৰ পাছত ধুনীয়াকৈ ফ্ৰেম কৰি দিলোঁ আৰু এতিয়া কেনেকুৱা লাগিছে মোক কমেণ্ট ছেকশ্যনত জনাব আৰু ভাল লাগিলে লাইক কৰি দিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ কাৰণে নাপাহৰিব ঠিক আছে বাই বাই